হ্যালো গাইজ, কি খবর? তো খবর নিশ্চয় সকলোৰে বেয়া, কাৰণ গোটেই অসমখন বৰ্তমান আমাৰ বানপানীত ডুব গৈছে। তো যিসকল ইউটিউবাৰে বানপানীত ক্ষতিগ্ৰস্ত লোকসকলক সহায়ৰ কাৰণে আগবাঢ়ি আহিছিলে আৰু বহুদিন আগৰ পৰা সহায় কৰি আহিছে, সেইসকল ইউটিউবাৰৰ ঘৰ বৰ্তমান বানপানীত ডুব গৈছে আৰু নিজৰ ঘৰ এৰি মাথৈত বাস কৰি থাকিব লগা হৈছে। যেনে বেতাৰ লগতে ফুকন পাঠকৰ ঘৰতো পানী উঠিছে আৰু ডিম্পু বৰুৱাৰ ঘৰৰ ওচৰৰ বাজৰৰ পানী উঠিছে। এনেকুৱা বহুকেইজন ইউটিউবাৰৰ ঘৰ বৰ্তমান বানপানীত ডুব গৈছে। তো বেতালে কিছু আপডেট দিছিলে যে ঘৰৰ পৰা বাহিৰত থাকিব লগা হৈছে। তো সৰু ভিডিঅ' ক্লিপ আমি চাই লওঁ। উগাই যেতিয়া হৈছে পাগলা দিয়া নদী আৰু এখন আমাৰ শ্মশান আছিল, চাক শ্মশানত কিমানক লৈ পানী আছে, এইটো শ্মশানত ৰেষ্ট কেম্প আৰু আমি তাতে বাঁহৰ পাতি আছোঁ, মানে তাতে আমি কেম্প বান্ধি আছোঁ। কাৰণ আমি ঘৰত যাব পৰা অৱস্থাত নাই, ঘৰত একবুক একবুক পানী হৈছে আৰু এইগুলি গৰু থোৱা জেগা আছে। তো আমাৰ গোটেইখিনি গাঁৱৰ মানুহ, মানে গোটেইখিনি চুপাতৰ মানুহ আমি গোটেইখিনি ইয়াতে আছোঁ, সেইফালেও সিহঁতৰ কাৰণে এইফালৰ কাৰণে সিহঁতৰ কাৰণে কেম্প বান্ধিছে তাতে। তো আমাৰ কেনেকুৱা অৱস্থা হৈছে আমি জানো, আমাৰ চাগিলা কাপোৰ চাপানি চব আছে, ঘৰত বহুত পানী উঠিছে। তো গোটেইখিনি মানুহ আমি ইয়াতে আছোঁ, এইবাৰ অৱস্থা একদম বেয়া। আৰু নদী দেখা পাইছে, এটা নদী না সাগর আপনার নিজে দেখা পাইছি, তো একদম ফুল্লি বাড়ি আছে নদী, অল্প কমান নাম লওয়া নাই। চাক আপনার কেনেকুয়া অবস্থা আছে। আৰু এটা কথা কওঁ, বহুতে ফোন কৰি সুধি আছে কেনেকুৱা পানী, কি অৱস্থা। চ' গাইজ প্লিজ ফোন নকৰিব, কাৰণ কি হৈছে, মোবাইল চাৰ্জ নাই। কিন্তু চাৰ্জটো কথা মই যাব, মা দেউতাৰ লগত কানেকশ্যনটো মোৰ নহৈ যাব আৰু এটা চাৰ্জ দিয়া জেগা নাই, কাৰণ ঘৰততো ইনভাৰ্টাৰ চিনভাৰ্টাৰ চব তোলা তোলাই আছোঁ ওপৰত, চাৰ্জ দিয়া একদম জেগা নাই। মই চব ষ্টেটাছ আপডেট দি থাকিম মাজে মাজে প্ৰায়। তো প্লিজ গাইজ ফোন নকৰোঁ, বৰষুণ কমাব, বানপানী কৰিব, ফোন নহয়, পাগলা ফোন কৰোঁ, আপত্তি নাই, কিন্তু এতিয়া প্লিজ গাইজ। আৰু লগতে ফুকন পাঠকৰ নিজৰ ঘৰত বানপানীৰ কিছু ভিডিঅ' ক্লিপ শ্বেয়াৰ কৰিছে, আমি চাই লওঁ। আহক, এইটো আমাৰ বৰদেউতাহঁতৰ ঘৰ। এয়া চাওক, আমাৰ চোতালত ঘৰৰ ভিতৰত অলপৰ কাৰণে উঠোৱা নাই, চোতালত বৰদেউতাহঁতৰ তাতে পানী চাওক। মাই গড, এইটো ঘৰৰ ভিতৰত পুৰা পানী, অৱস্থা মহাসাগৰ মহাসাগৰ। আমাৰ ঘৰত উঠা অলপ বাকী আছে, ৰাস্তাটো ক্ৰছ হৈ গৈছে। আপোনালোকে হয়তো জানে ডিম্পু বৰুৱা বৰ্তমান আছে কেৰেলাত। তো কেৰেলাত ফুৰিবলৈ গৈছিল, তো খুব সোনকালে বানপানীৰ কাৰণে ডিম্পু বৰুৱা ৰিটাৰ্ণ ঘৰলৈ আহিছে। তো কিছু আপডেট দিছিলে বা কেতিয়া আহিব কি কৈছে, সৰু ভিডিঅ' ক্লিপ আমি চাই লওঁ। মইতো আছোঁ কেৰেলাত, কিন্তু বহুত বেছি ভয়ানক মানে বানপানী হৈছে আমাৰ ফালে, অসমত গুৱাহাটীত হওক নলবাৰীত হওক, আনকি নলবাৰীত আমাৰ ৰাস্তাত কেতিয়াও পানী নুঠে, কাৰণ ওখ আছে ৰাস্তাটো। কিন্তু আজি এইবাৰ পানী উঠিছে বোলে। আৰু নলবাৰীত কি কৰিছে প্ৰশাসনে, নলবাৰী চহৰখন পুৰা সম্পূৰ্ণৰূপে বৰ্তমান বন্ধ কৰি দিছে বোলে, আৰু পুৰা একদম সেই মানে মানুহবিলাক সাৱধান থাকিব দিছে, যেতিয়া ইচ্ছা যেতিয়া নহয় মানে পাগলাতে ভাঙি আহিব পাৰে। তো সেই আৰু বহুত ভয়ানক পৰিস্থিতি হৈছে, ময়ো জলদি যাম আৰু সকলোৱে যাতে জলদি বানপানী কমক তাৰে আশা কৰিছোঁ। আৰু চব সবফালে হৈছে এইবাৰ, কি হৈছে বা সকল বানপানীৰ খবৰ পাই আছোঁ অসমৰ, কি ক'ম আৰু। মই যাম একদিন দুদিনতে, আৰু মোৰ যিমান ভিডিঅ' ইয়াত বনাইছিলোঁ কেৰেলা হওক চেন্নাই হওক, ভিডিঅ'বিলাক মই বৰ্তমান দিয়া নাই, কাৰণ বৰ্তমান অসমৰ চিটুৱেশ্যন বহুতেই বেয়া, এই চিটুৱেশ্যনত ভিডিঅ' দিয়াটো একদমেই ভাল কথা নহয়। ভিডিঅ' তো মানে মানুহে চাবও নোৱাৰিব মানে, তো বানপানী চানপানী ভাল হ'লে ভিডিঅ'বিলাক দিম লাহে লাহে। আৰু আজি যাম মই, আজি বা কালি গৈ পিনে কি হৈছে মানে, আমাৰ কথাও বোলে পানী উঠিছে, বহুত মানে মাথা নষ্ট হৈছে। আৰু বিকাশ চেত্ৰী বৰ্তমান আছে গোৱাত, তো গোৱালৈ গৈছিলে, তো গোৱাত পৰা আকৌ সোনকালে আহিব। আৰু লগতে বানপানীত ক্ষতিগ্ৰস্ত লোকসকলক সহায়ৰ কাৰণে কিছু কথা ভাবিছে বা সহায় কৰিব, কি কৈছে সৰু ভিডিঅ' ক্লিপ আমি চাই লওঁ। ৰাতিপুৱাৰ পৰা ইমান মেনশ্যন আহিছে বা ফটো ভিডিঅ' চাই মনটো বহুত বেছি বেয়া। ৰাতিপুৱা আমি ক'ৰবাত আজি ওলাই যোৱা প্লেন আছিলে, গোৱাত আহি পালোঁ, আপোনাৰ ব্লগ দিব মানে কি ব্লগ দিব মনো যোৱা নাই, এনেকুৱা এটা বেয়া লাগি আছে। আৰু এটা খবৰ পাইছোঁ অকণমান আগতে যে ভূটানে পানী বোলে নলবাৰী এইটো চাইডত ৰঙীয়া চাইডত ভূটানে পানী দিছে, এতিয়া আৰু বেছি মানে বানপানী আৰু বেছি বাঢ়ি যাব, এনেকুৱা অৱস্থা হৈছে আচৰিত। কেইদিনমান আগতে আমি দেখা পাইছোঁ যিমানখিনি সকলোৱে কিমানখিনি সহায় কৰিবৰ কাৰণে ওলাই আহিছিল বানপানীৰ কাৰণে, গোটেইখিনি ঠিক হোৱা বুলি ভাবি লৈছিলোঁ, কিন্তু এই চাৰি পাঁচদিনমানত এনেকুৱা বুম হৈ গ'ল বানপানীটো, মানে কি ক'ম আৰু, অৱস্থা দেখি মানে একদম এক্সট্ৰিম লেভেলত। এনেকুৱা বানপানী মই আগত দেখাই নাই মানে, এনেকুৱা যিটো হৈছে এতিয়া। গোৱাত কেইদিনমানৰ প্লেন আছিলে, চাওঁ এতিয়া কিমান দিন থাকোঁ, এনেকুৱা টাইমত মানে ভিডিঅ' মানে হাঁহি ফূৰ্তি কৰি ভিডিঅ' বনাবৰ কাৰণে মনো নাযায়, কিন্তু কাম হয় যিহেতু, কামটোতো কৰিব লাগিব, কিবা এটা কামৰ কাৰণে আহিছোঁ, কামটো কৰিব লাগিব, কাম নকৰিলে কেনেকৈ চলিম। আমি নেক্সট লেভেল ফেমিলিৰ তৰফৰ পৰা আমি কিবা এটা কৰিবলৈ চেষ্টা কৰিম, আমি অলৰেডি কথা পাতি আছোঁ, গৈয়ে কিবা এটা আমি নেক্সট লেভেল ফেমিলিৰ তৰফৰ পৰা ধুনীয়াকৈ কৰিম। আমি কি কৰিম, চৰকাৰে মেইন, আমি যিখিনি অলপ চলপ সহায় কৰিব পাৰিম, কিন্তু মেইন আমি নৰ্মেল সাধাৰণ ইউটিউবাৰ, ইউটিউবাৰ এজনে কিমাননো কি কৰিব, এশটা দুশটা ফেমিলিক সহায় কৰিব, কিন্তু মেইন হ'ল চৰকাৰে, চৰকাৰেহে মেইন, চৰকাৰৰ হাততহে মেইন পাৱাৰ আছে, তেওঁলোকেহে মেইন বানপানীৰ কাৰণে যিখিনি কৰিব লাগে। আমাৰ হাতত যদি পাৱাৰ থাকিলোঁ হয় পুৰা ফুল পাৱাৰ মই দি দিলোঁ হয়, কিন্তু